হয়কেনে যে ধুনিয়া ফুলজোপা দিলে দেই ভালকে ৰুই থৈ দিব লাগিব সি সি হয়কেনি তুমি মূলত এনেকুৱা কৰিব পাৰিবা বুলি মই সপোনতো ভবা নাছিলোঁ সপোনত কিয় দিঠকতে ভাবা পালা এতিয়া মজাটো ৰাতিপুৱা ৰাতিপুৱা মোৰ ফটা মুখখন খুলি নলব কৈ দিলোঁ আপোনাক কোৱা কোৱা মুখে ক'ব পাৰিবা হৈকানিক তই একো ক'ব নোৱাৰা তোমাৰ প্ৰিয় সখী যে হ'ব কোন কাৰ প্ৰিয় আছিলে মোক ক'ব নালাগে মই ভালকৈ জানো ডেকা কালত ডাবুল গেম খেলিছিলে নহয় শইকীয়া চাই শইকীয়ানীক পলুৱাই নিয়াৰ বাবেহে মোক ফুচলাই ফুচলাই পলুৱাই নিলে এটা কথা ক'বলৈ আহিছে বহুত ভাল পাইছিলোঁ শইকীয়ানীক তাইহে মোক তেতিয়া পাত্তানি দিলে শইকীয়ালে পলাই গ'ল এতিয়া পাইছে মজাটো কেতিয়াও মানুহক নিজৰ পিন্ধা কাপোৰ দিব নালাগে নিওঁতেতো নীলাজৰ নিচিনাকৈ খুজি খুজি নিয়ে কিন্তু দিবৰ সময় যে ধুই মেলি দিব লাগে অকণো জ্ঞান নাথাকে এই শইকীয়ানী আৰু লাহন বাইদেৱে মোৰ মাথাটো চুবাইছে আজি দুয়োজনীকে ভালকৈ শিক্ষা এটা দিব লাগিব কি কৰোঁ ৰহ হেল্ল' শইকীয়ানী খোৱা বোৱা হ'ল কি কৰিছা খোৱা বোৱা কেতিয়াবাই হ'ল এনেই বৰ খাই আছো অ বৰ লাগিছে যদি আহা আমি আজি কুইজ প্ৰতিযোগিতা খেলিম কি কোৱা কলিতানী সৰুকালৰ কথা মনত পেলাই দিলা সৰুতেই খেলা মই তোমাৰ মনৰ কথা বুজিহে মাতিছোঁ এই জলদি জলদি আহা পইচাৰ কথা আছে আৰু শুনাচোন আহোঁতে লাহন বাইদেউক লৈ আহিবা এই দুজনীয়েনো কি খেলিম তিনিজনী হ'লে ভাল হ'ব ঠিক আছে তুমি চিন্তা নকৰিবা মই আৰু লাহন বাইদেউ গৈ আছোঁ তুমি খালি ৰেডি থাকা অ অ আহা আহা অ অ বোলা বোলা বেগাই বোলা পইচাৰ কথা আছে বোলা বোলা আমি বেগাই যাব লাগিব আজি কলিতানীক আমি পুৰা জ্বলাম আহিলা আহা আহা অ কলিতানী আমি আহিলো তুমি ৰেডিনে এ ৰেডি ৰেডি বহা কুইজত জিকিলে আমি পইচা পাম অ আজি ৰাতিপুৱা ৰাতিপুৱা তোমালোকৰ বাবেই পকেট মাৰিছো কুইজ প্ৰতিযোগিতা খেলিম বুলি তেতিয়াহ'লে পলম কিহৰ ব'লা আমি আৰম্ভ কৰোঁ মই কেইটামান প্ৰশ্ন লিখি থৈছোৱে এতিয়া তোমালোক দুজনেও কেইটামান লিখা লোৱা এয়া কাঁহীত কি কলিতানী ৰঙা ৰঙা যে এয়া মানে ময়দা আৰু ৰঙা চন্দন যোনে প্ৰশ্ন উত্তৰ দিব নোৱাৰিব মুখত ঘঁহিব লাগিব হ'ব হ'ব মই এইবোৰ ভয় নকৰোঁ কুইজত আজিলৈকে মোক কোনেও হৰাব পৰা নাই মোৰহে ভয় লাগিছে মই বা পাৰোঁনে নাই ভয় লাগিছে যদি এই মুখৰ আগত থকা পইচাকেইটা এবাৰ চাই ল'বা ভয় এক চুটকিত পলাব অঁ এই বগীজনী গোটেই কলি হৈ পৰিব এতিয়াও ইমান ৰ'দডাল দিছে এটা কাম কৰোঁ ভিতৰতে খেলোঁগৈ ব'লা অঁ এই ব'লা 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 দেৰি কিহৰ লোৱা লোৱা বস্তুবোৰ লোৱা আহা আহা এইবোৰ থাকক হ'ল নে নাই জলদি কৰা হৈছে হৈছে ৰ'বা এতিয়া দুইজনীয়ে ভগৱানক প্ৰাৰ্থনা কৰি লোৱা পইচাৰ কথা আছেতো ব'লা আমি আৰম্ভ কৰোঁ আৰু যিহেতু লাহন বাইদেউ আমাতকৈ ডাঙৰ হয় প্ৰথম লাহন বাইদেউ উঠক নে কি কোৱা তুমি মাৰি দিয়া
কি প্ৰশ্ন আহিছে কোৱাচোন। জানো, চাও মই পঢ়ি দিওঁ। আপোনাৰ প্ৰথম প্ৰশ্নটো হ'ল, মতাক কেনেকৈ জয় কৰিব পাৰি, কওক কওক। সেইটোনো কি সুধিব লগা কথা হ'ল, মতাক এৰাল চিগা গৰুৰ দৰে দলনি পথত এৰি দিব লাগে, মানে এজাক ছোৱালীৰ মাজত এৰি দিব লাগে, আৰু এজনী থকাৰ পাছতো আৰু এজনী আনো বুলি ক'লে হাঁহি মুখে আনিবলৈ দিব লাগে। লাহন বাইদেউ, আপুনি 100% ভুল উত্তৰ দিলে, কাৰণ মতা মানুহৰ মন জয় কৰিবলৈ প্ৰথম পেটটো সন্তুষ্ট কৰিব লাগিব, কাৰণ মতা মানুহবোৰ লুটুৰা মানে খাই খুব ভাল পায়। এতিয়া আপুনি আপোনাৰ কামটো কৰক, ভগৱানৰ নাম লৈ, নে কি কয়, ঘহা ঘহা। জলদি ঘহা, 5,000 টকাৰ কথা আছে, এই ভালকে ভালকে। ও কলিতানে, মই নেখেলো নেকি, মই নোৱাৰিম। শইকীয়ানী, নোৱাৰো কথাটি হেৰা বেয়া কথা বৰ, এবাৰ হাঁহ কোৱাৰ পাছত না ক'ব নাপায়, ইমান ভয় কিহৰ, অল ইজ ৱেল বুলি কৈ কাগজ এখন উঠাই দিয়া, লোৱা লোৱা। শইকীয়ানী, তোমাৰ প্ৰশ্নটো হ'ল, আই লাভ ইউ শব্দটো ক'ত আৰু কোনে আৱিষ্কাৰ কৰিছিল কোৱা। আমাৰ কলেজত মোক 20টা মানে আই লাভ ইউ বুলি কৈছিল। একদম ভুল উত্তৰ, আই লাভ ইউ শব্দটো চাইনিজ মানুহে চাইনাত আৱিষ্কাৰ কৰিছিলে, সেইকাৰণে গেৰাণ্টি নাই। এতিয়া না নকৈ মুখখন ঘঁহাই দিয়া, আপুনি আগবঢ়াই দিয়ক, ঘঁহা ঘঁহা, জলদি ঘঁহা, ঘঁহা ঘঁহা, জলদি ঘঁহা। আৰু নেখেলো আৰু কলিতানী, মোৰ মুখখন কিবা জলকীয়া পোৰা দি পুৰিছে। মোৰো একেই হৈছে, ইমান মুখখন খজুৱাইছে, মই নেখেলো আৰু, মোক পইচাও নালাগে, মই যাওঁগৈ দেই। মই যাওঁ, মুঠতে নাথাকো। এইবাৰ 5,000 নহয় 10,000 দিম। 5,000 দিলেও 10,000 দিলেও ডাবল ট্ৰিপল মোক একোৱে নালাগে, 1,00,000 টকা দিলেও নালাগে, ঐ ব'লা যাওঁ। ইমান খজুৱাইছে মুখখন, ইমান খজুৱাইছে। কথা এষাৰ আছে নহয়, চুঙা চাই সোপা বুলি, এজনীয়ে মোক ফুলৰ পুলি বুলি ফুলৰ ডাল দি থগিলে, আৰু এজনীয়ে কাপোৰ নি কাপোৰযোৰ ধ্বংস কৰি পেলাই দিলে, কেনেকুৱা লাগিলে এতিয়া, পালেনে মজা।